সিনেমা চাই ঘুরি ফুরিছে শোণিতপুর জেলার উপায়ুক্তই লগত তিনিজন দেহরক্ষী এগৰাকী কনিষ্ঠ প্রশাসনিক সহায়ক তিনিখন বিলাসী বাহন লৈ নতুন উপায়ুক্ত সোমাইছে নার্সিং হোমলৈ 21 জুনৰ পৰা তেজপুৰত দপদপাই থকা এগৰাকী নতুন উপায়ুক্ত অংকুৰ শইকীয়া আজি সোমালগৈ ৰঙা ঘৰত গোলাঘাটৰ বাসিন্দা অংকুৰ শইকীয়া ভুৱা জিলা উপায়ুক্ত জামুগুৰিহাটৰ বিশাল হাজৰিকাও কনিষ্ঠ প্ৰশাসনিক বিষয়া এইগৰাকী ভুৱা জিলা উপায়ুক্তই লগত ভুৱা প্ৰশাসনিক সহায়ক বিশাল হাজৰিকাক লগত লৈ এই তিনিখন বিলাসী বাহন ক্ৰমে ইনোভা মাৰাজু আৰু নম্বৰ প্লেটবিহীন নতুন থাৰলৈ তেজপুৰত দপদপাই ফুৰিছিল ইয়াৰ উপৰিও ভুৱা উপায়ুক্তৰ দেহৰক্ষী হিচাপে নিযুক্তি দিয়া হৈছিল হাজোৰ কৌশিক কলিতা কামৰূপৰ হিমাল ভৰালী আৰু হাজোৰ ৰিংকু কলিতাক গাড়ী চালক আছিল জামুগুৰিৰ বিকি হাজৰিকা নগাঁৱৰ অচিন্ত দাস আৰু অজিত দাস ভুৱা কনিষ্ঠ প্ৰশাসনিক সহায়ক বিশালৰ পিতৃ চন্তী হাজৰিকা তেওঁৰ সম্পৰ্কীয় নীতুমণি দাসকো আটক কৰা হৈছে অংকুৰ শইকীয়াসহ সৰ্বমুঠ দহজনক আটক কৰা হৈছে ভুৱা শব্দটো লগাই দিলে ভাল হ'ব ভুৱা ডিচি তেওঁ নিজে ছেল্ফ ষ্টাইল ডিচি বিগত প্ৰায় 5-6 দিন ধৰি তেজপুৰত ঘূৰি থকাৰ আমাৰ ওচৰত এটা খবৰ আছিল প্ৰথম খবৰটো পাইছিলোঁ যোৱা বুধবাৰে সন্ধিয়া তেওঁ চহামৰ ওপৰত চিনেমা হলত চিনেমা চাব আহিছিল আৰু তাতে তেওঁৰ পি এছ অ'য়ে চিনেমা হলৰ কৰ্মচাৰীক ডিচি নতুনকৈ জইন কৰিব আহিছে বুলি দিছিল আৰু সেই খবৰটো এজন সাংবাদিক বন্ধু ৰাজীৱ কলিতাই মোক জনাইছিল যে ছাৰ আমাৰ ডিচি ছাৰৰ সলনি হৈছে নেকি আৰু যিহেতু আমাৰ অফিচিয়েলি কোনো ডিচি ট্ৰান্সফাৰৰ ইনফৰ্মেশ্যন নাই গতিকে আমি তেতিয়াৰ পৰা সন্ধিয়ান হৈ উঠিছিলোঁ আৰু তেওঁৰ পৰৱৰ্তী সময়ত তেওঁৰ চি চি টিভিৰ পৰা ফটো সংগ্ৰহ কৰি আমাৰ আৰক্ষী জ্যেষ্ঠ বিষয়াসকলৰ লগত আমাৰ যোগাযোগ হৈছিল ইতিমধ্যে আমাৰ এডিচনেল এছ পি ক্ৰাইম ব্ৰিঞ্চি ডাঙৰীয়াই সক্ৰিয়ভাৱে বিষয়টো চালি জাৰি চাইছে এই খেলখনৰ মাষ্টাৰ মাইণ্ড আছিল অংকুৰ শইকীয়া অংকুৰক সহায় কৰিছিল বিশাল হাজৰিকাই বিশাল হাজৰিকাৰ আইফোনৰ পৰা চি এম অফিচৰ নামত অংকুৰ শইকীয়াক শোণিতপুৰৰ উপায়ুক্ত হিচাপে ভুৱা নিযুক্তি পত্ৰ দিছিল আৰু নিজেও বিশাল হাজৰিকাই নিজৰ আইফোনৰ পৰা কনিষ্ঠ প্ৰশাসনিক বিষয়া হিচাপে ভুৱা নিযুক্তি পত্ৰ লৈ প্ৰথমে সচিবালয়ত আৰু তাৰ পিছত বদলিকৰণৰ নিৰ্দেশ উলিয়াই শোণিতপুৰ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত দেখুৱাইছিল আৰু এই নিযুক্তি পত্ৰত চহী আছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভুৱা উপায়ুক্তগৰাকীয়ে ব্যৱহাৰ কৰা ইনোভা গাড়ীখনত আৰক্ষীয়ে তালাচী চলাই প্ৰাথমিক অনুসন্ধানত এইখিনি তথ্য লাভ কৰিছে ভুৱা উপায়ুক্ত অংকুৰৰ পৰা তেজপুৰ আৰক্ষীয়ে 1,00,000 টকা উদ্ধাৰ কৰিছে উল্লেখ্য যে দেহৰক্ষী আৰু গাড়ী চালক কেইজনক এজেঞ্চিৰ জৰিয়তে নিয়োগ কৰিছিল মূল পৰিকল্পনাকাৰী অংকুৰে কাৰণ অংকুৰৰ আইফোন থকাৰ স্বত্তেও ব্যৱহাৰ কৰিছিল বিশালৰ আইফোন এই সমগ্ৰ ঘটনাৰ বাবে ফাণ্ডিঙো আহিছিল বাহিৰৰ পৰা অংকুৰহঁতৰ এই প্ৰৱঞ্চনাৰ খেলখনৰ প্ৰকৃত উদ্দেশ্য আৰু লক্ষ্য কি আছিল তাৰ অনুসন্ধানত নামি পৰিছে তেজপুৰ আৰক্ষী তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকাৰ ৰিপৰ্ট প্ৰাগ নিউজ